যোৱা 13 নৱেম্বৰ তাৰিখে মণিপুৰৰ চুৰাচানপুৰ জিলাত সন্ত্ৰাসবাদীৰ হাতত আমাৰ অসমৰ বীৰ সন্তান সুমন স্বৰ্গীয়াৰী নিহত হৈছিল। আমি সকলোৱে জানো যে 13 নৱেম্বৰত এটা বিশেষ সন্ত্ৰাসবাদী সংগঠনে অতি নিৰ্দয়ভাৱে এম্বুছৰ জৰিয়তে 7জনকৈ অসম ৰাইফলছৰ জোৱানক আঘাত কৰিছিল, আক্ৰমণ কৰিছিল আৰু কৰ্ণেল বিপ্লৱ ত্ৰিপাঠী আৰু তেওঁৰ 6 বছৰীয়া সন্তানটো আনকি সন্ত্ৰাসবাদীৰ আক্ৰমণৰ বলি হ'বলগীয়া হৈছিল। আজি মই এইগৰাকী বীৰ শ্বহীদৰ বাসভৱনলৈ আহি সিদিনাখন সন্ত্ৰাসবাদীৰ হাতত নিহত হোৱা বীৰ শ্বহীদ কৰ্ণেল বিপ্লৱ ত্ৰিপাঠী, সুমন স্বৰ্গীয়াৰীকে আদি কৰি আটাইকেইজন পবিত্ৰ আত্মালৈ মোৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আমি সকলোৱে জানো যে সুমন স্বৰ্গীয়াৰীৰ পিতৃও এসময়ত সন্ত্ৰাসবাদীৰ গুলিতে নিহত হৈছিল। অসম চৰকাৰে এই শ্বহীদগৰাকীৰ প্ৰতি সন্মান জনাইছে আৰু মই আজি মোৰ সতীৰ্থ মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্ম, জয়ন্ত মল্ল বৰুৱা আৰু আমাৰ স্থানীয় বিধায়ক ভূপেন বড়োৰ সৈতে আহি, লৰেন চিচলাৰীৰ সৈতে আহি পৰিয়ালবৰ্গৰ লগত দেখা সাক্ষাতো কৰিছোঁ। বীৰ শ্বহীদ এইধৰণে সেনাবাহিনী, অৰ্ধসামৰিক বাহিনীৰ জোৱান সন্ত্ৰাসবাদীৰ হাতত নিহত হ'লে ৰাজ্য চৰকাৰে কেইদিনমান আগতে কেবিনেটত সিদ্ধান্ত লৈছিল যে আমি 50 লাখ টকাৰ এটা আৰ্থিক সাহাৰ্য আগবঢ়াম। আজি মই সেই সামান্য সাহাৰ্যখিনিও তেখেতৰ পৰিবাৰৰ হাতত তুলি দিবলৈ পাই নিজকে ধন্য মানিছোঁ। গাঁৱৰ ৰাইজে বিচাৰিছে যে এই গাঁৱৰ পথটি ধুনীয়াকৈ নিৰ্মাণ কৰি শ্বহীদ সুমন স্বৰ্গীয়াৰীৰ নামত নামাংকিত কৰিব লাগে। বিটিআৰৰ মুৰব্বী প্ৰমোদ বড়োডাঙৰীয়াৰ লগত আলোচনা মৰ্মে ৰাজ্য চৰকাৰে এইটো সিদ্ধান্ত লৈছে যে এই পথটো নিৰ্মাণ কৰি বীৰ শ্বহীদ সুমন স্বৰ্গীয়াৰীৰ নামত আমি উৎসৰ্গা কৰিম। পৰিয়ালৰ লগত আৰু কি ধৰণে আমি পৰিয়ালটোক সহায় কৰিব পাৰোঁ সেই বিষয়ে আমি ব্যৱস্থা ল'ম আৰু আপোনালোকক সেই বিষয়ে জনাই থাকিম। বীৰ শ্বহীদ সুমন স্বৰ্গীয়াৰীয়ে যিখন বিদ্যালয়ত পঢ়ি গৈছিল তাত ৰাইজে এখন গ্ৰাম্য ষ্টেডিয়ামৰ কল্পনা কৰিছে, সেই ক্ষেত্ৰতো আমি ব্যৱস্থা ল'ম, আমি আৰ্থিক সাহাৰ্য আগবঢ়াম। সন্ত্ৰাসবাদ নিৰ্মূলক উত্তৰ পূবৰ সমগ্ৰ ক্ষেত্ৰখন আমি সন্ত্ৰাসবাদীৰ আক্ৰমণ বা সন্ত্ৰাসবাদৰ বলি হৈছোঁ আৰু বহুতো লোক আমাৰ মাজৰ পৰা এনেকৈ আঁতৰি গৈছে। শেহতীয়াকৈ অসমত কেইবাটাও সন্ত্ৰাসবাদীকক বা সশস্ত্ৰ সংগ্ৰামত বিশ্বাসী সংগঠনৰ লগতে ভাৰত চৰকাৰে আলোচনা কৰি তেওঁলোকক মূল সুঁতিলৈ উভতাই আনিছে। মই উত্তৰ পূৰ্বৰ গোটেইকেইটা সশস্ত্ৰ সংগ্ৰামীয়ে হওক বা হাতত বন্দুক লৈ যিসকলে আজিও মূল সুঁতিৰ পৰা দূৰত আছে তেখেতসকলক মই ভাৰত চৰকাৰৰ সৈতে আলোচনালৈ আহিবলৈ আমন্ত্ৰণ কৰিম। কাৰণ তেজৰ ফাকুৰে কোনো সমস্যাৰ সমাধান নহয়, ইতিহাস তাৰ সাক্ষী আছে। দিনমান আগতে তেওঁলোকৰ যি একপক্ষীয় যুদ্ধ বিৰতি আছে তাক তৃতীয়বাৰৰ বাবে বৃদ্ধি কৰিছে। আগৰ কেইবাৰ যদিও কোভিড পৰিস্থিতিলৈ তেওঁলোকে যুদ্ধ বিৰতি এক্সটেনশ্যন কৰিছিল, এইবাৰ তেওঁলোকে সাধাৰণভাৱে আৰু 3 মাহৰ বাবে যুদ্ধবিৰতি তেওঁলোকে ঘোষণা কৰিছে। মই স্বাভাৱিকভাৱে আলফাৰ এই সিদ্ধান্তক স্বাগতম জনাইছোঁ আৰু মই ভাবোঁ যে লাহে লাহে এই ধৰণৰ কনফিডেন্স বিল্ডিং মেজাৰৰ জৰিয়তে লাহে লাহে আলোচনাৰ পথো প্ৰশস্ত হ'ব। আলফাৰ লগত যিটো যিটো এক্সটেণ্ড কৰিলে বা এই গোটেই প্ৰক্ৰিয়াটোত আপোনাৰ দৃষ্টিত কেনেকুৱা আছে? কিমান চাওক, মই এইটো পজিটিভ বুলি ক'ম, কিন্তু এইটো ঠিক যে যিহেতু ইয়াত এটা বিষয়বস্তু আছে,
তেখেতসকলৰ এটা দাবী আছে বিষয়বস্তুটোৰ ওপৰত বা মূল যিকেইটা ইছ্যুজ আছে কোৰ ইছ্যুজ বুলি কওক তাৰ ওপৰত আলোচনা হৈ মনৰ মিল নোহোৱালৈকে আমি এই ধৰণৰ সাময়িক যিটো সকাহ তাক আমি স্থায়ী বুলি কল্পনা কৰিব নোৱাৰোঁ কিন্তু পজিটিভ ডেভেলপমেণ্ট বুলি আমি ক'ব পাৰোঁ গতিকে মই ভাবোঁ যে ক'ৰবাত নহয় ক'ৰবাত কোৰ ইছ্যুৰ ওপৰত এটা আলাপ আলোচনা হ'ব লাগিব সংবিধানৰ সীমাবদ্ধতা আৰু আলফাৰ দাবী এই দুয়োটাৰ মাজত ক'ৰবাত নহয় ক'ৰবাত সামঞ্জস্য এটা বহিব লাগিব প্ৰচেষ্টা চলিব কিন্তু মই ভাবোঁ যে ই এটা দীঘলীয়া প্ৰক্ৰিয়া আজিয়ে কিবা এটা হ'ব সেইধৰণে ক'ব নোৱাৰি কিন্তু এতিয়ালৈকে যিখিনি যোৱা ছমাহত হৈ আছে তাক আমি নিশ্চয় পজিটিভ বুলিয়েই ক'ব লাগিব চাওক মই এটা কথাই জানো যে এটা বিশেষ কাৰণত আলফাৰ জন্ম হৈছিল কিন্তু আজি সুদীৰ্ঘ এই সময়ছোৱাত অসমৰ পৰিৱেশ ইমানে বদলি হৈ গ'ল যে 85-84 চনত আমাৰ সন্মুখত যি সমস্যা আছিল আজি সেই সমস্যাবিলাকৰ পটভূমি সম্পূৰ্ণ পৰিৱৰ্তন হৈছে তেতিয়াৰ অসমখন আজিৰ অসমখন জনগাঁথনিৰ ফালৰ পৰাই হওক অৰ্থনৈতিক পৰিৱেশৰ পৰাই হওক বা আমাৰ সামাজিক সমস্যাসমূহৰ পৰাই হওক বিভিন্ন ধৰণে তাক পৰিৱৰ্তন হৈছে হয়তো যি সময়ত আলফাৰ জন্ম হৈছিল সেই সময়ত যি ৰাজনৈতিক পৰিৱেশ আছিল অৰ্থনৈতিক অনগ্ৰসৰতা আছিল আজি তাৰ এটা নাটকীয় পৰিৱৰ্তন হৈছে আৰু আনকি অসমৰ জনগাঁথনিও পৰিৱৰ্তন হ'ল অসমৰ মানুহে আন কিছুমান জ্বলন্ত সমস্যাৰ লগত এতিয়া যুঁজিছে 85ৰ সমস্যাখিনি এতিয়া আমাৰ সন্মুখত নাই আমাৰ সন্মুখত নতুন সমস্যা আহিছে নতুন চিন্তা আহিছে মই ভাবোঁ যে পৰিৱৰ্তিত পৰিৱেশৰ লগত খাপ খুৱাই অসমৰ মানুহৰ আজিৰ দিনত যিবিলাক বেদনা তাক যদি আমি নতুন ধৰণে উপলব্ধি কৰোঁ মই ভাবোঁ আমাৰ চিন্তা চৰ্চাও নতুন হ'ব বিশেষ সমস্যা আছে যে পৰিয়ালটো এটা কৰ্মসংস্থাপন বিচাৰে কিন্তু বৰ্তমান দুয়োজনী ছোৱালী নাবালিকা হৈ আছে বা হায়াৰ ছেকেণ্ডেৰীত পঢ়ি আছে মই তেখেতৰ পত্নীৰ লগত কথা পাতিছোঁ ছোৱালীকেইজনী ভাল কৰি পঢ়ক বৰ্তমান ছোৱালীজনী যি আছে যি হ'ব গাঁৱৰ ওচৰে পাঁজৰে হ'ব লাগে গতিকে মই বিটিআৰৰ মুৰব্বী প্ৰমোদ বড়োৰ লগত আলোচনা আজি মই কঠোৰ কথা অসমৰ প্ৰেক্ষাপটত ক'ব খোজা নাই কিয় যে অসমত বৰ্তমান কথাটো হৈছে পজিটিভ কাৰণ বড়ো সমস্যা নোহোৱা হ'ল কাৰ্বি সমস্যা নোহোৱা হ'ল অকল আলফাৰ সমস্যা সমাধান বুলি ক'লে আমাৰ সন্মুখত সমাধান নাই আলফাৰো দৃষ্টিভংগী আজিৰ দিনটোলৈকে অহাকালি মই কি হয় ক'ব নোৱাৰোঁ আজিৰ দিনটোলৈকে ইতিবাচক গতিকে মই এনেকুৱা শব্দ কিছুমান প্ৰয়োগ কৰিব খোজা নাই যিয়ে নেকি মানুহৰ মাজত ভুল বুজাবুজিৰ সৃষ্টি কৰিব কিন্তু উত্তৰ পূৰ্বৰ পৰিপ্ৰেক্ষিতত বহুকেইটা সন্ত্ৰাসবাদী সংগঠনে এতিয়াও আলোচনাৰ মেজলৈ অহা নাই আৰু বহুতে আলোচনাৰ মেজলৈ আহিছে গতিকে মই জেনেৰেলাইজ ষ্টেটমেণ্ট নিদি সুমন স্বৰ্গীয়াৰী হত্যাকাণ্ডৰ লগত যি সন্ত্ৰাসবাদী সংগঠন জড়িত তেওঁলোকৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা ল'বলৈ মই ভাৰত চৰকাৰ আৰু মণিপুৰ চৰকাৰক অনুৰোধ জনাওঁ।